বাংলাদেশত সংরক্ষণক লৈ যে ভয়ঙ্কর প্রতিবাদ হৈছিল রিজার্ভেশনক লৈ যে ভয়ঙ্কর প্রতিবাদ হৈছিল এই প্রতিবাদৰ পিছত ক্রমান্বয়ে প্রতিবাদ স্তিমিত হৈছে ক্রমান্বয়ে শান্তির পরিবেশ ঘুরি আহিছে বাংলাদেশত আমি সবিশেষ জানাব বিচাৰিছো শেহতীয়াভাৱে বাংলাদেশৰ উচ্চতম ন্যায়ালয়ে এটা গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ কৰিছে বাংলাদেশৰ সুপ্রিম কোর্টে ইতিমধ্যে এটা গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ কৰিছে সেই সন্দর্ভত আমি আপনাদের জানাব বিচাৰিছো যে এই সন্দর্ভত শেহতীয়া যি তেওঁলোকৰ স্থিতি আছিল শেহতীয়াভাৱে এই ক্ষেত্ৰত তেওঁলোকে এটা নিজস্ব গুরুত্বপূর্ণ স্থিতি গ্রহণ কৰিবলৈ সক্ষম হৈছে আৰু বাংলাদেশৰ প্রতিবাদী ছাত্র ছাত্রীক ন্যায় দিবলৈ বাংলাদেশৰ সুপ্রিম কোর্টে প্রচেষ্টা চলাইছে শেহতীয়াভাৱে এটা নির্দেশনা জারি কৰিছে ইতিমধ্যে উচ্চতম ন্যায়ালয়ৰ পৰা বাংলাদেশত 93% লোকে মেধাৰ ভিত্তিত যি চাকৰি পোৱাৰ এটা বিষয় উত্থাপন কৰিছে লগতে আমি আপোনালোকক জনাইছো যে বাংলাদেশত 93% শিক্ষার্থী মেধাৰ ভিত্তিত তেওঁলোকে চাকৰি পাব এই সন্দৰ্ভত বাংলাদেশ উচ্চতম ন্যায়ালয়ে ৰায় দিছে বাংলাদেশ উচ্চতম ন্যায়ালয়ে এটা নিৰ্দেশনা জাৰি কৰিছে স্বাধীনতা সংগ্ৰামীৰ পৰিয়ালৰ বাবে 5% সংৰক্ষণ এই প্ৰতিবাদ শেষ হোৱাটো বিচাৰিছে ছাত্ৰ আন্দোলনে যি ভয়ংকৰ অৱস্থাৰ সৃষ্টি কৰিছে বাংলাদেশত বাংলাদেশৰ ঢাকাৰ পৰিস্থিতি ভয়ংকৰ হৈ পৰিছিল বাংলাদেশৰ প্ৰতিটো প্ৰান্তৰ পৰিৱেশ ভয়ংকৰ হৈ পৰিছিল এই সমগ্ৰ বিষয়ক লৈ শেখ হাসিনাই মন্তব্য কৰিছিল তাৰ পিছত উচ্চতম ন্যায়ালয়ে যিটো ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে যে 93% মেধাবী শিক্ষার্থী মেধার ভিত্তিতে চাকরি পাব এই সন্দর্ভত স্পষ্ট করে দিছে লগতে আমি আপনাদের জানাইছো যে 5% সংরক্ষণের ক্ষেত্রে স্বাধীনতা সংগ্রামী পরিয়ালর নাম আনিছে আর স্বাধীনতা সংগ্রামীর পরিয়ালর বাবে সেইখিনি দিব বাংলাদেশের স্বাধীনতা সংগ্রামের বাবে যখন যুঁজ দিছিল যখন কষ্ট করেছিল যখন ত্যাগ করেছিল সেই পরিয়ালর বাবে 5% সংরক্ষণের ইতিমধ্যে ব্যবস্থা করেছে লগতে আমি আপনাদের জানাব বিচারিছো যে ইয়ার সমান্তরালভাবে বাংলাদেশৰ সংৰক্ষণৰ ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ৰ যি নিৰ্দেশনা উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰি এতিয়াৰে পৰা বিশেষভাৱে সক্ষম আৰু তৃতীয় লিংগৰ বাবে 1% সংৰক্ষণৰ বিষয় উত্থাপন হৈছে আৰু লগতে আমি আপোনালোকক জনাইছো যে সংখ্যালঘুৰ বাবে 1% সংৰক্ষণ মুঠ এই 100% সংৰক্ষণৰ ভিতৰত কেনেদৰে 93% মেধাৰ ভিত্তিত 5% স্বাধীনতা সংগ্রামীৰ পৰিয়ালৰ বাবে এই নিৰ্দেশনা জাৰি কৰাৰ পিছত উচ্চতম ন্যায়ালয় বাংলাদেশৰ উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশনাৰ পিছত এই বিষয়টো বিশেষভাৱে স্থান লাভ কৰিছে আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো ইতিমধ্যে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাই শেহতীয়া বাংলাদেশৰ পৰিস্থিতিক লৈ উদ্বেগ প্ৰকাশ কৰিছিল আৰু বাংলাদেশৰ এই ছাত্ৰ আন্দোলনৰ ভয়ংকৰ পৰিস্থিতিৰ পিছত কি পৰিৱেশৰ সূচনা হৈছিল বাংলাদেশত আৰু বাংলাদেশৰ এই পৰিস্থিতিৰ পৰৱৰ্তী সময়ত সকলো এক প্ৰকাৰ স্তম্ভিত হৈ পৰিছিল আমি সবিশেষ আপোনালোকক জনাবলৈ চেষ্টা কৰিছো উল্লেখ যে বাংলাদেশৰ যি পৰিস্থিতি এই পৰিস্থিতিৰ প্ৰতি বৰ্তমান সময়ত কেনেধৰণৰ অস্থিৰতা আহি পৰিছিল সেই সন্দৰ্ভত আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছো আৰু লগতে আমি উল্লেখ কৰিব বিচাৰিছো যে বাংলাদেশৰ এই পৰিস্থিতিৰ পিছত বাংলাদেশৰ এনে ধৰণৰ ভয়ংকৰ উত্তপ্ত পৰিস্থিতিৰ পৰৱৰ্তী সময়ত ছাত্ৰ আন্দোলনৰ ভয়ংকৰ পৰিৱেশৰ পৰৱৰ্তী সময়ত শেহতীয়াভাৱে উচ্চতম ন্যায়ালয়ে বাংলাদেশৰ উচ্চতম ন্যায়ালয়ে যি নিৰ্দেশনা জাৰি কৰিছে সেই নিৰ্দেশনা অনুসৰি বাংলাদেশৰ ছাত্ৰ ছাত্ৰীয়ে বাংলাদেশৰ ছাত্ৰ আন্দোলনে এক প্ৰকাৰ যে ন্যায় লাভ কৰিছে সেয়া ক'ব পাৰি উল্লেখ যে 93% মেধাৰ ভিত্তিত 5% স্বাধীনতা সংগ্রামের ক্ষেত্র আর একটা সময়তে 1% সংখ্যালঘু আর বিশেষভাবে সক্ষম লগতে আমি আপনাদের জানাইছো তৃতীয় লিঙ্গর বাবে 1% গতি মুঠ 100% ভিতর কেনেদরে ভাগ বিতরণ করে 93% মেধার ভিত্তিক আর 5% স্বাধীনতা সংগ্রামের পরিয়ালর কেনেদরে সংরক্ষণের সিদ্ধান্ত গ্রহণ করেছে আর ইয়ার পিছত বাংলাদেশের এই প্রতিবাদ স্তিমিত হব বাংলাদেশের এই প্রতিবাদ শেষ হব আর অস্থির হয়ে পড়া বাংলাদেশত যি কার্ফিউ দিবলগিয়া হয়েছিল ইন্টারনেট ব্যবস্থা কর্তন করবলগিয়া হয়েছিল তারপর বাংলাদেশের পরিস্থিতি সুস্থির হব বলে সকলে আশা প্রকাশ করেছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110 যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110